his experience by creating an emotional response within us. It helps us to understand and appreciate the world around us. Brahma's poems help truth. Vishwanath Mahavidya Dhar. Agnikovi Kamalanath Bhattacharya Vyakhya Kiran. Aji Jila Prashasan aru Amar Mahavidyalayor NSS. বিশ্বনাথ মহাবিদ্যালয়ৰ The 70s and the 80s were periods of social and political turmoil in Assam. মই প্ৰথমতেই কৈছিলোঁ যে ইট ইজ ভেৰি ফৰ্চুনেট টু বি হিয়াৰ। মই মানে খুব ভাল লাগিছে যে এনেকৈ এটা মানে ডাঙৰকৈ ডকুমেণ্টেৰী ছবিৰ যে এটা মানে দেখুওৱা হৈছে। আন ধন্যবাদ জনাইছোঁ মই এই বিশ্বনাথ মহাবিদ্যালয়ক। সেইকাৰণে এটা কথা, এইটো মানে যিটো নিউ থিং ডকুমেণ্টেৰী ফিল্মৰ এতিয়া প্ৰসাৰটো আৰু বেছি আগবাঢ়িব লাগে, যিটো ভাবিছোঁ মই। আৰু মানুহৰ জীৱনৰ কথা, ইজনৰ সিজনৰ কথা ভালকৈ বুজি পাব লাগে, নহ'লে আমাৰ মানে সেই বুজাবুজিটো আমাৰ কমি কমি গৈ আছে ইজনৰ সিজনৰ মাজত। সেইটোৱে চৰকাৰে ডাঙৰ কথা মই ভাবোঁ যে দিছ ইজ এ ভেৰি ইম্পৰ্টেণ্ট থিং টু আণ্ডাৰষ্টেণ্ড হিউমেনিটি। আমাৰ যশস্বী চিত্ৰ নিৰ্মাতা গৌতম বৰা, তেখেতৰ দুখন তথ্যচিত্ৰ ৰিপলছ অৱ চাইলেন্স আৰু অল্ড মেন ৰিভাৰ, এই তথ্যচিত্ৰ দুখন আজি আমি বিশ্বনাথ চাৰিআলিত এটা প্ৰদৰ্শনীৰ ব্যৱস্থা কৰিছিলোঁ। বিশ্বনাথ কলেজ এন এছ এছ আৰু জিলা প্ৰশাসনৰ দ্বাৰা অনুষ্ঠানটো আয়োজন কৰা হৈছিলে। ইয়াতে ছাত্ৰ ছাত্ৰীৰ পৰা বিভিন্ন বিশ্বনাথৰ বিভিন্ন যত মানুহক তেখেতে যি দুটা ছাবজেক্ট মেটাৰ লৈ তথ্যচিত্ৰ দুখন তৈয়াৰ কৰিছে তাৰ লগত আমি চিনাকি কৰাই দিয়াৰ উদ্দেশ্যৰে আজি অনুষ্ঠানটো আয়োজন কৰা হৈছে। আমি চিনেমা চাওঁতে সাধাৰণতে তেখেতে পৰিচালকগৰাকীয়ে নিজেই কৈছে, আমি কাহিনীচিত্ৰবিলাক সদায় চাওঁ, কিন্তু কাহিনীচিত্ৰ বাদে তথ্যচিত্ৰ যিবিলাক নিৰ্মাণ হয় সেইবিলাকতো বহুতখিনি ক'বলগীয়া মেছেজ থাকে বিভিন্ন বিষয় লৈ। তো আজি তেখেতে এজন বড়ো কবি ব্ৰজেন্দ্ৰ কুমাৰ ব্ৰহ্মৰ ওপৰত এটা কৰিছে, আৰু আমাৰ অসমীয়া জীৱনত ব্ৰহ্মপুত্ৰখনৰ যিটো ভূমিকা তাৰ ওপৰত তেওঁ এখন কৰিছে, সেইখনো আমি চাম এতিয়া। গতিকে উদ্দেশ্যটো হৈছে যে আমাৰ গতানুগতিক যিটো চলচ্চিত্ৰ আমি চাওঁ তাৰ বাহিৰে অন্যান্য চলচ্চিত্ৰবিলাকে যিটো মেছেজ দিব বিচাৰে সেই মেছেজটোৰ লগত বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলক আৰু আমাৰ চিনেমা ৰসীসকলক চিনাকি কৰাই দিয়াটোৱে আমাৰ উদ্দেশ্য।